নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে স্মাইল টেকনলজি ইউটিউব চেনেল। চৰকাৰী পেঞ্চন আঁচনিৰ এটা ডাঙৰ পৰিৱৰ্তন আহিছে। আগতে যদি আপুনি টকা পাইছিলে 5,000 টকা, এতিয়া আপুনি 10,000 টকা পৰ্যন্ত আপোনাৰ এই পেঞ্চনৰ টকা বৃদ্ধি কৰা হ'ব। কিয়নো চৰকাৰে চৰকাৰী পেঞ্চন আঁচনি ডাঙৰ পৰিৱৰ্তন কৰিছে। আপোনাৰ কাৰণে আছে এটা সুখবৰ, চৰকাৰী পেঞ্চন আঁচনিত বৃহৎ সাল সলনিৰ দিশে আগবঢ়া হৈছে। এই আঁচনিৰ অধীনত থকা টকা দুগুণলৈ বৃদ্ধি হোৱাৰ পাছতে পাব কেতবোৰ বিশেষ সুবিধা। অটল পেঞ্চন যোজনাত সৰ্বাধিক পেঞ্চনৰ সীমা 5,000 টকাৰ পৰা বৃদ্ধি কৰি 10,000 টকালৈকে মাহেকত কৰাৰ সিদ্ধান্ত লোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। চৰকাৰী পেঞ্চন স্কিম NPS অৰ্থাৎ নেশ্যনেল পেঞ্চন ছিষ্টেম অত বৃহৎ সাল সলনি কৰাৰ প্ৰস্তুতি চলোৱা হৈছে। PSRDA অৰ্থাৎ 1 ফেব্ৰুৱাৰী 2020 চনত উত্থাপন হ'বলগীয়া বাজেটত NPSত 1,00,000 টকালৈকে বিনিয়োগ কৰাৰ ক্ষেত্ৰত ৰেহাই দিয়াৰ পৰামৰ্শ দিছে। আহক চাওঁ কি কি সলনি কৰা হৈছে। 1 নম্বৰটো হৈছে, ইয়াত চাওক, অৱসৰৰ পিছত পেঞ্চনৰ ধন মানুহৰ জীৱনত এটা ডাঙৰ সকাহ। চৰকাৰী পেঞ্চন ছিষ্টেমৰ ডাঙৰ পৰিৱৰ্তন কৰাৰ নিৰ্দেশ আগবঢ়াইছে। PTIৰ প্ৰতিবেদন অনুসৰি পেঞ্চন ফাণ্ড নিয়ামক PFRDA অৰ্থাৎ পেঞ্চন ফাণ্ড ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটি অফ ইণ্ডিয়াই 1 ফেব্ৰুৱাৰী 2020 চনত উত্থাপন হ'বলগীয়া বাজেটত NPSত 1,00,000 টকালৈকে বিনিয়োগ কৰাৰ ক্ষেত্ৰত ৰেহাই দিয়াৰ পৰামৰ্শ প্ৰদান কৰিছে। বৰ্তমান সময়ত ব্যক্তিগত কৰদাতাসকলেও 50,000 টকালৈকে বিনিয়োগ কৰাৰ ক্ষেত্ৰত লাভ অৰ্জন কৰিব পাৰে। পেঞ্চন স্কীমৰ 4টা ডাঙৰ পৰিৱৰ্তন কৰাৰ প্ৰস্তুতি। এটা হৈছে PFRDAৰ পূৰ্ণকালীন সদস্য সুপ্ৰতিম বেনাৰ্জীয়ে PTIক কয় যে বাজেটৰ কাৰণে আমি চাই আছোঁ যে NPSৰ অধীনত বৰ্তমান 50,000 টকাৰ বিনিয়োগ 1,00,000 টকালৈকে বৃদ্ধি কৰিব পাৰে নেকি। লগতে বেনাৰ্জীয়ে কয় যে আমি ইয়াৰ উপৰিও অটল পেঞ্চন যোজনাৰ অধীনত বয়সৰ সীমা 40 বছৰৰ পৰা বৃদ্ধি কৰি 60 বছৰ কৰাৰ ক্ষেত্ৰত আগ্ৰহী বৰ্তমান অটল যোজনাৰ লাভ 18-40 বছৰৰ লোকেহে গ্ৰহণ কৰিব পাৰে। 3 নম্বৰ, অটল পেঞ্চন যোজনাৰ সৰ্বাধিক পেঞ্চন সীমা 5,000 টকাৰ পৰা বৃদ্ধি কৰি মাহে 10,000 টকালৈকে বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। হয়, আপোনালোকে ঠিকেই শুনা পাইছে। যদি অধিক জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত থকা লিংকটো চাই আপুনি সকলো জানিব পাৰে। আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটোত নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাব।